নমস্কার সমূহ অসমীয়া ডেকা গাভৰুলৈ মোৰ নমস্কাৰ থাকিল। আজি মই এই ভিডিঅ'টো বনাই আছোঁ আমাৰ অসমীয়া ডেকা গাভৰুবিলাকৰ কাৰণে আৰু ছ'চিয়েল মিডিয়াৰ ওপৰত। আপোনালোকে সকলোৱে জানে আজিকালি মোবাইল ফোন ইউজ কৰাটো কিমান হেবিচুৱেল হৈ গৈছে। মানুহ এজনে ঘৰৰ পৰা যেতিয়া বাহিৰত ওলাই যাব হয়তো তেখেতে ৱালেটটো পাহৰি যাব পাৰে, হেংকিখন পাহৰি যাব পাৰে বা কাৰো চাবিটো পাহৰি যাব পাৰে, কিন্তু মোবাইলটো কেতিয়াও পাহৰিব নোৱাৰে। কাৰণ মোবাইলটো হৈছে আজিকালি বহুত এচেনচিয়েল এণ্ড হেবিচুৱেল। আমি হেবিচুৱেল হৈ গৈছোঁ, মোবাইল নহ'লে আমি চলিব নোৱাৰোঁ, ঠিক আছে। গতিকে এই ভিডিঅ'টো মই বনাই আছোঁ সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে, স্পেচিয়েলি অসমীয়া ল'ৰা ছোৱালীবিলাকৰ কাৰণে যোনে ছ'চিয়েল মিডিয়া ইউজ কৰে, যোনে ফেচবুক, ইনষ্টাগ্ৰাম বা আদাৰ ছ'চিয়েল মিডিয়াবিলাকত ইনভল্ভ হৈ থাকে। আপোনালোকে দেখিছেই আমাৰ অসমত ফেচবুকৰ গ্ৰুপ কিমানটা আছে, নিশ্চয় গম পাইছে। গ্ৰুপৰ কথা ক'লে ফাৰ্ষ্ট মনত আহিব আপোনাৰ ৰগৰ বুলি যিটো গ্ৰুপ আছে সেইটো গ্ৰুপৰ কথা, কাৰণ সেই গ্ৰুপটোৱে বহুত পপুলাৰ হৈছে অসম আৰু অসমৰ বাহিৰতো। তাৰপিছত আছে আপোনাৰ ঘটিৰামৰ চেঙাতেল, তাৰপিছত 93.5 ৰেড FM, তাৰপিছত আপোনাৰ আছে ৰগৰ 2, ৰগৰ 3, ৰগৰ 4 আৰু কিমান আছে অগণন, মানে ইমান গ্ৰুপ আছে আপুনি কাউণ্টিং কৰিব নোৱাৰে। মা কচম বুলি এটা গ্ৰুপ আছে, চ' এটচেট্ৰা এটচেট্ৰা, ইমান গ্ৰুপ আছে আপুনি কাউণ্টিং কৰিব নোৱাৰে। কিন্তু কথাটো হ'ল এই যে ফেচবুকৰ গ্ৰুপবিলাক আছে, কোনটো গ্ৰুপ আপুনি দেখিছে যে কিবা সমাজৰ কাৰণে কিবা এটা কৰিছে বা কিবা সমাজৰ ভালৰ কাৰণে কিবা এটা বস্তু পোষ্ট কৰিছে? মইতো আজিলৈকে সেনেকুৱা চোৱা নাই। হয়তো এটা বা দুটা গ্ৰুপ হ'ব পাৰে, গোটেইবিলাক গ্ৰুপৰ কথা ক'ব নোৱাৰোঁ, কিন্তু মেক্সিমাম গ্ৰুপ যিবিলাক ৰগৰ 1, ৰগৰ 2, 93.5 ৰেড FM বা ঘটিৰামৰ চেঙাতেল বা আৰু বহুত গ্ৰুপ আছে যিবিলাক গ্ৰুপৰ মানে আপোনালোকে ইনভল্ভ হৈ থাকে দিনে ৰাতিয়ে, সেইবিলাক গ্ৰুপৰ কথা কৈ আছোঁ। এই গ্ৰুপবিলাকত মেম্বাৰ কিমান আছে আপুনি ভাবিব পাৰেনে? আপুনি ভাবিলে হয়তো আচৰিত হৈ যাব। কিছুমান গ্ৰুপত মৰ দেন 10 লাখ, মৰ দেন 20 লাখ মেম্বাৰ আছে। আৰু এই গ্ৰুপবিলাকত আপোনাৰ কেনেকুৱা পষ্ট হয় আপুনি নিজে গম পাইছে। ডেইলি এটা এটা গ্ৰুপত মিনিমাম 100 পষ্ট হয়, তাৰমানে 100জন মানুহে, 100জন মেম্বাৰে ইয়াতে পষ্ট কৰে। আৰু সেই পষ্টবিলাক এই মৰ দেন 10 লাখ, মৰ দেন 20 লাখ ইউজাৰে বা মেম্বাৰে পঢ়ে। কিন্তু এই যে 100 পষ্ট হৈ আছে আপোনাৰ ডেইলি বেচিছত, মিনিমাম 100 পষ্ট মই কৈছোঁ, তাৰে ভিতৰত কিমানটা ইউজফুল আমাৰ সমাজৰ কাৰণে, কিমানটা ইউজফুল আমাৰ ডেকা ল'ৰা ছোৱালীবিলাকৰ কাৰণে বা আপোনাৰ কাৰণে, আপুনি মন কৰিছেনে? মই আপোনাক দেখুৱাই আছোঁ, কাৰণ ময়ো সেই গ্ৰুপবিলাকত আপোনাৰ ইনভল্ভ হৈ থাকোঁ। যেতিয়া মই সেই গ্ৰুপৰ মেছেজবিলাক পঢ়োঁ বা পষ্টবিলাক পঢ়োঁ, মোৰ বহুত দুখ লাগে যে আমাৰ ল'ৰা ছোৱালীবিলাকে এনেকুৱা ধৰণৰ পষ্ট কৰিব পাৰে বুলি। মানে কোনো আপোনাৰ নীতি নিয়ম নাই, কোনো আপোনাৰ ৰেষ্ট্ৰিকশ্যন নাই, মানে মনত যিটো আহিছে সেইটোৱে পষ্ট কৰিছে। আপোনালোকে স্ক্ৰীণত চাব পাৰে, মই ইয়াতে কৈ আছোঁ, কোনোবা এজনে পষ্ট কৰিছিলে যে আপোনাৰ সদায় কোনেও গম নপকাই মনে মনে হোৱাটছএপ নাম্বাৰটো বিচাৰি লাগে। কোনোবাই আকৌ পষ্ট কৰিছে এজনী ছোৱালীয়ে প্ৰপ'জ কৰাৰ পিছত এবছৰলৈ এনচাৰ নিদিলে তাইক কি বুলি ক'ব লাগিব? কোনোবাই আকৌ লিখিছে সকলোৱে হাই লিখা যদিও কোনোবাই তোমাৰ কমেণ্টত লাইক কৰে। কোনোবাই আকৌ লিখিছে অকালতে স্বামীক হেৰুৱাই নথৰা হওক গৰাকী মহিলাক কি কৰিব পাৰি। কোনোবাই আকৌ লিখিছে আজি ৰাতি ভাত কোনে কোনে খালে। কোনোবাই আকৌ পষ্ট কৰিছে চাইকেলখন কোনে কোনে চলাব পাৰে। কোনোবাই আকৌ পষ্ট কৰিছে মেখেলা চাদৰ কোনে কোনে পিন্ধিব পাৰে, এটচেট্ৰা এটচেট্ৰা, যিবিলাক আপোনাৰ কোনো সমাজৰ লগত কোনো আপোনাৰ ৰিলেটেড নহয় সেইবিলাক পষ্ট তেওঁলোকে কৰি আছে বা আপোনালোকে কৰি আছে। আৰু সেইবিলাক পষ্ট আমাৰ 10 লাখ, 20 লাখ ডেকা ল'ৰা ছোৱালীবিলাক পঢ়ি পিনে ব্ৰেইনটো ৱাশ্ব হৈ গৈ আছে। এনেকৈ হ'লে আমাৰ অসমখন কেনেকৈ উন্নতি হ'ব আপুনি নিজে ভাবি চাওক। এনেই অসমত আপোনাৰ যিবিলাক প্ৰব্লেম হৈ আছে আপোনালোকে নিজে গম পায়। ডেকা ল'ৰা ছোৱালীবিলাক আলফাত গৈ জইন হৈ আছে, কিছুমানে আন্দোলন কৰি আছে, কিছুমানে আপোনাৰ আনএমপ্লয়মেণ্ট হৈ বহি আছে, কিছুমানে আপোনাৰ এনেকুৱা কাম কৰি আছে সমাজ বিৰোধী কাম ঘৰখন চলাবৰ কাৰণে বা আন কিবা কাৰণত নিজকে চলাবৰ কাৰণে। গতিকে আপোনালোকে এটা ভাল পষ্ট কৰক,
এটা সমাজৰ ৰিলেটেড পোষ্ট কৰক যাতে সেই পোষ্টটো পঢ়ি পিনে আমাৰ ল'ৰা ছোৱালীখিনি কিবা এটা ভাল হয়। কাৰণ এটা পোষ্টে এজন মানুহক বেয়া কৰি দিব পাৰে, এজন মানুহক ভাল কৰি দিবও পাৰে। আপোনালোকে এটা উদাহৰণ দি আছোঁ, কাৰ্বি আংলঙত যিটো ঘটনা ঘটিলে, ল'ৰা দুজনক যে মাৰি পেলালে, সেইটো এই ফেচবুক পোষ্টৰ কাৰণে হৈছে। সেই গ্ৰুপত কোনোবাই ভুলকৈ পোষ্ট কৰিছে, তাকে তাৰে গ্ৰুপৰ মেম্বাৰবিলাকে পঢ়ি পিনে সপা ধৰা বুলি ভাবি পিনে সেই ল'ৰা দুজনক মাৰি পেলালে। এতিয়া চাওক এটা পোষ্টৰ কিমান পাৱাৰ থাকিব পাৰে, এজন মানুহক মাৰি পেলাব পাৰে, এজন মানুহক জীয়াই তুলিব পাৰে। গতিকে মোৰ এটাই ৰিকুৱেষ্ট, মই এটাই এডভাইচ কৰিব খুজিছোঁ যিবিলাক ল'ৰা ছোৱালী ইনভল্ভ হৈ আছে গ্ৰুপবিলাকত, তেওঁলোকে যে এবাৰ হ'লেও ভাবি চায় যে মই কি পোষ্ট কৰি আছোঁ। আৰু এই পোষ্টটো কৰাৰ পিছত যে এই 10 লাখ 20 লাখ মেম্বাৰে পৰিব, তেওঁলোকৰ ব্ৰেইনত কেনেকুৱা প্ৰভাৱ পৰিব সেইটো এবাৰ ভাবি চায়। আৰু এডমিনবোৰকো মই ৰিকুৱেষ্ট কৰিছোঁ এটলিষ্ট তেওঁলোকে যেন অকণমান চাই লয় কেনেকুৱা ধৰণৰ পোষ্ট এপ্ৰুভ কৰিব লাগে আৰু কেনেকুৱা ধৰণৰ পোষ্ট এপ্ৰুভ কৰিব নালাগে। জাষ্ট চাওক, আপুনি স্ক্ৰীণত কেইটামান মই উদাহৰণ দি আছোঁ, আপোনাক জাষ্ট চাই লওক। চালে পোষ্টবোৰ, ইয়াৰ পৰা গম পালেনে আপুনি যে আমি অসমীয়াবোৰ কিমান আগবাঢ়ি গৈছোঁ? সঁচাকৈ কিছুমানে যে কয় যে আমি অসমীয়া খাৰ খোৱা, আমি হ'লোঁ এটা বেল, এইটো ঠিকেই কথা, এইটো আপুনি দুনাই কৰিব নোৱাৰে। আজি আপুনি যদি বেল নহ'লেহেঁতেন তেতিয়াহ'লে এইবিলাক পোষ্ট কৰি নকৰিলেহেঁতেন, আজি আপুনি যদি খাৰ খোৱা নহ'লেহেঁতেন এইবিলাক পোষ্ট নকৰিলেহেঁতেন। গতিকে আজি এই ভিডিঅ'টো চাই পিনে আপোনালোকে প্ৰমিছ কৰক যে কালিৰ পৰা মই যিবিলাক পোষ্ট কৰিম গ্ৰুপত, এনেকুৱা পোষ্ট কৰিম যিটো সমাজৰ কাৰণে উপকৃত হয়, যাতে এজন মানুহে পঢ়িলে সেই পোষ্টটোৰ পৰা কিবা এটা লাভ হয়। আজি চাওক, দুদিনমান আগতে আপুনি নিউজ চাইছিলে, এজনী অসমৰ ছোৱালীয়ে ডনাল্ড ট্ৰাম্পক টুইট কৰিছিলে, ক্লাইমেট এণ্ড ৱেডাৰৰ মাজত ডিফাৰেঞ্চ কি সেইটো কাৰণে টুইট কৰিছিলে, আৰু সেই টুইটটো অল অভাৰ ৱৰ্ল্ডত আপোনাৰ ফেমাছ হৈ গৈছিলে, আপুনি নিশ্চয় গম পায়। আপুনি সেনেকুৱা ধৰণৰ কাম কৰক যিটো কাম কৰিলে অসমৰ নাম হয়, যিটো কাম কৰিলে আপোনাৰ নাম হয়, যিটো কাম কৰিলে সমাজখনৰ নাম হয়। সেই ছোৱালীজনী এটা উদাহৰণ হয় আমাৰ ডেকা ল'ৰা ছোৱালীবিলাকৰ কাৰণে। সেনেকুৱা কাম ছ'চিয়েল মিডিয়াত আপুনি ইনভল্ভ হওক, অবভিয়াছলি হওক, ফেচবুক কৰক, টুইট কৰক, যিমান আৰু ছ'চিয়েল মিডিয়া আছে ইনষ্টাগ্ৰাম কৰক, কিন্তু তাৰ এটা আপুনি ইউটিলাইজ কৰক ভাল কামত, যাতে আপুনি কৰা কামটোৰ পৰা বেলেগেও উপকৃত হ'ব পাৰে। কোনোবাই ভাল পালে পাব, বেয়া পালে পাব, বাছ মই ডাইৰেক্ট কৈছোঁ। যদি মই কথাখিনি কোৱাৰ পিছত কোনোবাই তথাপি উল্টা পুল্টা পোষ্ট কৰি আছে ফেচবুকত, তেওঁ সঁচাকৈ বেল হয় আৰু খাৰ খোৱা অসমীয়া হয়, ঠিক আছে? ইয়াতকৈ বেছি আমি আকৌ ক'বলগীয়া নাই। যদি ভাল পাইছে লাইক মাৰিব, যদি বেয়া পাইছে ডিছলাইক মাৰিব, খালাচ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, ঠিক আছে? আজিৰ কাৰণে এৰিলোঁ, নমস্কাৰ।